lo boma banor pertam proses tuh ki, tuh kiman kom dam damor pura arumbah ya, kiman besi dam. Ada iklak coloring kagos thake, iklak coloring kagos itu mana media dia. Tadi dunia ke pitot humai dia sese, tuh hei prosesor besok kiri hawa next proses tuh. Boma aja marbo, hei boma tuh banoi kene ke, aja ini pitot, apna loko gote ini proses dikom. So hey guys, Mohit Sanjit and welcome back to my YouTube channel. Guys, Durga Puja gel, Lakshmi Puja gel, ita aise guys Diwali. Acha. Aro hei Diwali apnaloge guys marbo boma guys. Aro hei boma je marbo, hei boma tu banoi keneke. Aje ei video apnaloge gote ekhini process dekhom. Jai soi kane ami Borpeta guys, Borpeta ase boma bano factory. Ei je boma mari apnaloge hilloi dhom dhom ke barjo. Mane alu boma roket boma guys. Je no, je no. Tate mane sob bostu gila han banoi. Ita sob boma tate banoi. Somoy bole khobor loisi. Ita ami take loge jaung apnaloge duniya ke ami dekhon ken han ki hoy. Nah, Aro guys giveaway ami jitu dim buliyo kosilu guys etu asil amar giveaway to guys agoloke amar video bilahan sai sai thako aro hatoror uttor chesta guys koi thako tetia loke ek chato time ajir guys hatot tu hoisi guys tini konia majot khal kharot dhori mari boloi phal mul guys aro ekbar apnalo koi disu tini konia majot khal kharot dhori mari boloi phal guys jukku juni jane huddotto tu ama comment to di diok next video ami dekhato nam loisu to guys chesta korok আৰু উত্তৰ দিও আৰু আমাৰ পৰা গিভৱে লৈ যাওক তেতিয়া লগে গাইছ তো গাইছ ফাইনালি আহিছো জত বানৈ বোমা মানে বোমা বানো ফেক্টৰী আহিছো গাইছ মোৰ পিছত দেখি চাওঁ পৰে সাইৰ বাগে ইগলা বোমা বানো ফেক্টৰীয়ে হৰু হৰু যে ঘৰ দেখিছে হৰু হৰু ঘৰত আপোনালোকৰ ইয়াতে বাখৰ থয় মানে বাখৰে বোমাৰ ভিতৰতে বাখৰ দিয়ে এই বাখৰখিনি ইয়াতে থাকে এই হৰু হৰু ঘৰত আৰু এই হৰু হৰু ঘৰৰ মানে সবৰে এটা ডিফৰেন্ট ডিফৰেন্ট পাৰ্ট আছে তাতে মানে আপোনালোকৰ এই বোমা বানোৱা প্ৰচেছ বিলাক বেলেগ বেলেগ কে থাকে তো সেই প্ৰচেছখিনি আপোনালোকক ইতা আমি দেখাম আপোনালোক ধুনীয়াকে ভিডিওটো হেকক লৈ চাই দিব গাইছ তো ইতা আপোনালোক যে কৈছিল বোমা বানোৱা প্ৰথম প্ৰচেছটো কি তো বৰ্তমান দাদা মলৰ আছে আপোনাৰ নাম মোৰ নাম শ্ৰী নারায়ণ দাস নারায়ণ দাস তো এখেতে এই ইন্ডাস্ট্ৰিটো থাকে অ ইয়াতে থাকে আপুনি হেড বুলে কলে বয়ান হয় হেড হেড তো এখেতে হেড ইয়াৰে আৰু প্ৰথম প্ৰচেছটো দাদা আমাক বুজাই দিব তো প্ৰথম প্ৰচেছটো কি হয় একদম আপোনালোকৰ এই যে বোমা আমি বানং বা বানোই আপোনালোকে প্ৰথম প্ৰচেছটো কি হয় প্ৰথম প্ৰচেছটো আপোনাৰ এই কলগছ কলগছ বৰপেটা কলগছৰ বাবে বিৰাট বিখ্যাত হ্যাঁ কলগছৰ বাখাৰটো বনাব লগা হলে এটো জখৰ হ্যাঁ জখৰটো গুড়া কৰি লোৱা হৈছে হ্যাঁ তাৰ পিছত ইয়াৰ পিছত আপোনাৰ আঙাৰটো আঙাৰটো গুড়া কৰি লব আঙাৰটো গুড়া কৰি আঙাৰ গুড়া হোৱাৰ পিছত গন্ধকটো গুড়াই থাকে তেতিয়া বস্তু একদম মিহলাই হ্যাঁ মিস কৰি মাত্ৰ সালনি যে সালি দিব বাহৰ সালনি হক প্লাষ্টিকৰ সালনি হক আচ্ছা এই তিনিবিধ হৈ গল হৈ গল বাখাৰ তৈয়াৰ হল দাদা ইয়াতে বৰ্তমান ইহতে কি কৰি আছে ইহতে তাৰ মানে হে তিনিবিধ বাখাৰৰ পিছত ইয়াতে আৰু দুবিধ মিস কৰি দিয়া হৈছে ইয়াতে দুবিধ আৰু মিস কৰা হৈছে কি মিস কৰা কাষ্টনৰ গুড়া আৰু এলুমিনিয়ামৰ গুড়া এলুমিনিয়ামৰ গুড়া আৰু কাষ্টনৰ গুড়া কাষ্টনৰ গুড়া এই তিনিবিধ পাঁচবিধ লগলাগি এই কলগছ বনাই আছে আচ্ছা মিস কৰি তো হে তিনিটা প্ৰচেছ যেটো প্ৰথম আমাক কলা দাদাই সেই তিনিটাৰ পিছত আৰু ইয়াতে দুটা প্ৰচেছ মিক্স হয় মানে এলুমিনিয়াম আৰু লোহা বুলিয়ে ধৰি লওঁ আমি কাষ্টনৰ গুড়া কাষ্টনৰ গুড়া আৰু সেই মিক্স হয় টোটেল পাঁচ মানে বস্তু ইয়াতে মিক্স হৈ এনেকৈ বাখৰ তৈয়াৰ হৈ গৈছে আৰু তাৰপিছত এনেকৈ চাব পাৰে এই এনেকৈ দাদাহন সেই কৰি আছে কলগছটো বানি আছে যিটো ডাঙৰ ডাঙৰ কলগছ থাকে তাৰ ভিতৰত মানে এই বাখৰখিনি সুমাই দিছে মানে তলক লৈ যাব লাগিব বেছিকৈ সুমাই ভিতৰত আচ্ছা আচ্ছা তাৰমানে সেই তলক লৈ যাব লাগিব ভালকৈ একদম বহি যাব লাগিব তো প্ৰথম আপোনাক প্ৰচেছটো মই দেখুৱাই চাব পাৰে এনেকৈ বাখৰ তৈয়াৰ হয় বাখৰৰ পিছত এনেকৈ বাখৰখিনি ভিতৰত সুমাই লৈ চাব পাৰে তাৰে দাদাই ধুনীয়াকৈ ভিতৰত সুমাই দিছে তো সেই প্ৰচেছৰ পিছত কি হ'ব আমাৰ নেক্সট প্ৰচেছটো ইয়াৰ পিছত এইটো বস্তুটো যেতিয়া কমপ্লিট হ'ব ছাইডত থৈ যাব তাৰপিছত ইয়াৰে ওপৰত কাগজ মাৰা যাব কাগজ মানে ফিনিশিং কৰা যাব ফিনিশিংটো কৰা যাব আপোনালোকক এটা দেখি আছো সবতকে ডাঙৰ যিটো মানে ইয়াতে কলগাছ আছে সেই ডাঙৰ কলগাছটো ইয়াতে বনাই আছে চাব পাৰে এইকেইটা লৰা লগ লাগি আৰু ইয়াৰ ভিতৰত পুৰা একদম ভৰে দিছে গাইছ বাখাৰ এই মানে ইমান বাখাৰ লৈছে আৰু ইমান ডাঙৰ ডাঙৰ এই ফুহাই লৈছে কলগাছ লৈছে এই কিমান টাইম থাকে বেটি আধা ঘণ্টা বিশ মিনিট মানে এই জ্বলি থাকো গাইছ এই যে বিয়া আছে বা এটা দেৱালী আহিছে আপোনালোকে দেৱালী যে দেৱালীত যে দেখে ইমান টাইমক লৈ থাকে এইগুলাই ডাঙৰ ডাঙৰ এই ফুলজাৰি প্ৰথম প্ৰচেছখিনি দেখি আছো আপোনালোকক মানে মাৰ্কেটতো আপোনালোকে গমেই পায় কিন্তু প্ৰথম প্ৰচেছটো চাইছে ইয়াতে বাহাৰ হৈ আছে আৰু এই ডাঙৰ ডাঙৰ সেইত কলগাছত তাৰপিছত আপোনালোকৰ মাজত এভেইলেবল কৰে ফিনিচিং চিনিচিং কৰি গৈছে তো গাইছ প্ৰথম প্ৰচেছটো আপোনালোকক দেখুৱালো যে এই কলগাছ যে আছে সেই বাগৰ কেনেকৈ আৰু তাৰে বাহাৰ বেলেগ বেলেগ হৈ আৰু তাৰ বৰ্তমান ইয়াতে আছে ফুলজাৰি বানি আছে ফুলজাৰি বুলি মই আমাৰ ইফালে আৰু বৰপেটাৰ নামটো কি বাবু কি বুলি কৈছো না মতা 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 ঠিক আছে মতা বুলি হয় বাৰু চাব পাৰে এই এই প্ৰচেছটো এটা এই মানে ইয়াতে ফুলজাৰি বনোৱা প্ৰচেছ চলি আছে আৰু ইয়াৰে বাহাৰ বেলেগ ইয়াৰে বাহাৰ বেলেগ হয় আৰু এই দাদাই বৰ্তমান ইয়াতে ফিল কৰি আছে চাব পাৰে মই আপোনালোকক দেখি আছো এই চাব পাৰে কাগজ থাকে বৰ্তমান ব্লেক কাগজ কৰো আছে নেকি ইয়াতে কি আছে বালি বালা আছে তো প্ৰথমে এই চাব পাৰে মোৰ হাতত আছে ফুলজাৰিৰ যিটো ষ্টিক এই ষ্টিকৰ ভিতৰত আছে বালা আৰু তাৰপিছত ইয়াতে বাহাৰ ভৰি দিয়ে এনে বাহাৰ ভৰি আছে দাদাই চাব পাৰে আপোনালোকে
এখনি হাউটুল কৰাৰ পিছত ইয়াৰ পিছত আৰু বেলে কাম থাকে না ইয়াৰ পিছত একো কাম নাথাকে আৰু ফিলাপ কৰাৰ পিছত গাইস এখনি ফিলাপ কৰাৰ পিছত এটো এটো কৰলে লগে হে তাৰ পিছত আপোনালোকৰ পিছত এনেকে মার্কেটত ধুনিয়া গৈ আপোনালোকে এভেলেবল পাইছে তাৰ পিছত আপোনালোকে যে সেলিব্ৰেট কৰে এতে অলপ ফিনিশিং থাকে বাৰু যিটো নহ ফিনিশিং অলপ থাকে তো এটো আছিল ফুলজাৰিৰ অলপ প্ৰসেস মা বানই কেনেকে হেই প্রসেসটো দেখলো ইটা বোমাটো বান হল তা ইটা ফিনিশিংও দিবা লাগিল না আইনেতো বোমাটো বানাই আপোনালোকৰ মাজত দিলে তো নহব তাহলে ফিনিশিং দিবা লাগিব তো হেই ফিনিশিংখিনি দিয়া হয় ইয়াতে গাইছ তাতে বানই ফেক্টৰি বানই ইয়াতে লৈ আহে এটো দোকান মেইন দোকান ইয়াতে আনি কেনে ইয়াতে ফিনিশিং দিয়ে হেই ফিনিশিং ফিনিশিং দিয়াৰ পিছতে আপোনালোকৰ মাজত হেই বোমাখিনি আপোনালোকে পাই এভেলেবল ধুনিয়াকে তাৰপিছত আপোনালোকে দেৱালীত হেই বোমা হেই হিলে হিলে মাৰে নহয় গাইছ সব দেখি আছে আপোনালোকে চাই থাকক তো ইয়াতে ফিনিশিংৰ প্ৰসেছ চলিছে আৰু এইবিলাক কালাৰিং কাগজ থাকে এইবিলাক কালাৰিং কাগজ ইয়াত মানে মেৰে দিয়ে এনেকৈ ধৰণৰ এই আঠা চাঠা আছে ইয়াত আঠা না এই আঠাখিনি ইয়াতে দি ল'ব দিয়াৰ পিছত এনেকৈ ধুনীয়াকৈ কাগজখিনি ইয়াতে লগাই দিব কালাৰিং টেপখিনি যাতে অলপ দেখাত ধুনীয়া হয় আৰু আপোনালোকৰ মাজত যেতিয়া আপোনালোকে চলাই দিব তেতিয়া আপোনালোকে যাতে দেখাত ভাল লাগে লাইক এটা শ্ব' শ্ব'ৰ কাৰণে এইটো বস্তুখিনি ইয়াতে এনেকৈ মেৰে থৈ দিয়ে যাতে দেখাত ভাল লাগে তো ঠিক মানে এটা কথা কওঁ তোমালোকৰ ইয়াতে কিমান কম দামৰ পৰা আৰম্ভ হয় আৰু কিমান বেছি দাম কমাকেইটাৰ মানে 30 ৰুপিছৰ পৰা আছে 2500 ৰুপিলৈকে থাকে তোমাৰ 35ৰ পৰা তো 35ৰ পৰা এইগিলা নেকি 35 কি জানে তো চাব পাৰে এই যে বোমা বনি আছিল তাতে কলগছ যে বনি আছিল তাতে এনে জাষ্ট বনি হৈ আছিল ইয়াতে মানে কি ফিনিশিং চিনিশিং দি ইয়াতে ৰেডি কৰি থৈ দিছে ইয়াৰ পৰা এতিয়া মানে আপোনালোকে আপোনালোকৰ ওচৰত পাই যাব তো বাৰু এইটো দাম হ'ল 30 ৰুপিজ আৰু ইয়াতকৈ ডাঙৰো আছে ডাঙৰবিলাকৰ দাম এইগিলা যে ডাঙৰ ডাঙৰ আছে ঠিক মানে এইগিলা কিমান দাম হ'ব 2500 তো এইবিলাকৰ দাম বেলেগ মানে চাইজ লৈ দাম দাম বেলেগ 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 হয় না কিমান এই যে অৰ্ডাৰবিলাক আছে অৰ্ডাৰবিলাক তোমাৰ অল অসমৰ পৰা আহে এটা ধৰা কোনোবা যদি অৰ্ডাৰ দিব বিচাৰে ধৰা আপাৰ অসমৰ মানুহে যদি অৰ্ডাৰ দিব বিচাৰে তো সি কেনেকৈ তোমাক কণ্টেক্ট কৰবা বা কেনেকৈ অৰ্ডাৰ দিব তুমি কেনেকৈ প্ৰভাইড কৰবা মানে ধৰা বহুতে ধৰ আহিব নোৱাৰে কিন্তু ধৰা স্বাভাৱিক কথা আমি দূৰৰ পৰা অহাটো ধেমালি নহয় বাৰু বাৰু কোন কিবা অনলাইন সুবিধা আছে নেকি হেনেন অনলাইন মানে তোমাৰ হোৱাটছএপ মেছেজ দিলে হল মেছেজ দিলে ধৰা আমাৰ বহুত ফোনা ফোনি হৈ যায় আচ্ছা অৰ্ডাৰবিলাক ফোনা ফোনি তো আপোনালোকে হোৱাটছএপত মেছেজ দিব পাৰে আৰু নাম্বাৰটো মই ডিসক্ৰিপশ্যনত দিয়ে দিম সেই নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিলে হল হোৱাটছএপত মেছেজ দিলে হল আৰু কিবা এটা এমাউণ্ট দিলে না কিবা এটা এডভান্স দিলে হল কনফাৰ্মৰ কাৰণে তাৰপিছত আপোনালোকৰ ওচৰত সেইখিনি বস্তু আপুনি পাই যাব নেক্সট চানডে দেৱালী তো মানে বিক্ৰী চিক্ৰীবিলাক এনে চলি আছে মোটামুটি আৰু তোমাৰ মোটামুটি মানে অৰ্ডাৰ চৰ্ডাৰবিলাক আহিছে না আহি আছে আহি আছে অঁ দেৱালী আহি আছে আৰু আপোনালোকে যদি ভাবি আছে যে কম দামত এতিয়া ধৰা মাৰ্কেটত কম দামত তোমালোকৰ ইয়াতে দি দিবা প্ৰভাইড কৰি দিবা তো মাৰ্কেটতকৈ যদি কম দামত আপোনালোকে ল'ম বুলি ভাবিছে বা আপোনালোকে দোকান দিম বুলি ভাবিছে এইবাৰ দেৱালীত আহি গ'লে হ'ল ন' ডাউট ইয়াতে বৰপেটা আতিশবাদী উদ্যোগ আছে ইয়াতে আহি গ'লে হ'ল ইয়াতে ধুনীয়া কণ্টেক্ট কৰি ল'লে হ'ল আৰু বঢ়িয়াকৈ আপোনালোকে ইয়াৰ পৰা বোমা চোমাখিনি লৈ গ'লে হ'ল আৰু এইবাৰ বিজনেছ কৰিলে হ'ল বা ইয়াৰ পৰা লৈ যায় আপোনালোকে ঘৰতে নিজে ফাটব পাৰে দেৱালীত সেইটোৱে কথা গোটেই কণ্টেক্ট নাম্বাৰ এড্ৰেছ ডিটেইলছ এভৰিথিং ডিছক্ৰিপশ্যনত থাকিব গৈছ ডিছক্ৰিপশ্যনটো কি গম পাই না এই ভিডিঅ' যে লিখোঁ আমি টাইটেল থামলিম তাতে ক্লিক কৰি দিলে হ'ল তাতে ডিছক্ৰিপশ্যনত থাকেই তো তাতে কণ্টেক্ট নাম্বাৰ এড্ৰেছ গোটেইখিনি থাকিব আপোনালোকে ধুনীয়াকৈ কণ্টেক্ট কৰি আহি গ'লে হ'ল গৈছ ধুনীয়াকৈ ইয়াৰ পৰা লৈ গ'লে হ'ল আৰু দোকান চোকান বেপাৰ চেপাৰ কৰিলে হ'লে গৈছ এবাৰ দেৱালীত আৰু ধামাকা বোমা ফাটলি হ'ল দিয়ক গাইছ আজিৰ ভিডিঅ'ত প্ৰায় আমাৰ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিল চেনেলটো ছাবস্ক্ৰাইবটো মাৰি দিব আৰু গাইছ লাইক কৰি দিব আৰু গাইছ পাৰে যদি শ্বেয়াৰটো কৰি দিব হয় নহ'লে গাইছ ফিউচাৰগিলাখান নাহে আমাৰো ভাল লাগে ইমান ছাবস্ক্ৰাইবটো আপোনালোকৰ কাৰণে ফ্ৰী আমাৰ কাৰণে বহুত বেছি হেল্পফুল হয় গাইছ ৰিকুৱেষ্ট থাকিল ছাবস্ক্ৰাইব কৰি দিব যে লগ পাম আশা কথা নতুন ভিডিঅ'ত আৰু গাইছ এটা কথা কৈ দিওঁ বহুত ৰিকুৱেষ্ট কৰিছোঁ ৰিকুৱেষ্ট কৰাৰ পিছত এই ভিডিঅ'টো বনাব সম্ভৱ হৈছে আমাৰ তো বাৰু ঠিক আছে আপোনালোকৰ ওপৰত বিশ্বাস আছে আপোনালোকে ছাবস্ক্ৰাইব টাবস্ক্ৰাইব চব কৰি দিব লগ পাম আকৌ এটা নতুন ভিডিঅ'ত বাই বাই জয় অসম গাইছ